নমস্কাৰ বন্ধুসকল, আপোনালোকক আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই ঋত কেশৱ ভূঞা। আজিতো ৰাখী বন্ধন, সকলোকে ৰাখী বন্ধনৰ আন্তৰিক শুভকামনা দিছোঁ। বাইদেউ ভণ্টিয়ে চাই আছে, তেওঁলোককো মোৰ ফালৰ পৰা ৰাখী বন্ধনৰ শুভকামনা দিছোঁ। আজি দিনটো মোৰ কাৰণে খুবেই স্পেচিয়েল, কাৰণ মই এটি নতুন ঠাইলৈ গৈ আছোঁ। সকলোৱে গৈছেই, কিন্তু মোৰ কাৰণে আজি স্পেচিয়েল, সেইকাৰণে মই সেই ঠাইডোখৰলৈকে যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলেই গম পাব যে মই কিয় গৈ আছোঁ। আৰু এতিয়া মই উঠিলোঁ, গা পা ধুওঁ, তাৰপিছত ভিডিঅ'টো আৰম্ভ কৰিম। চাই থাকক ভিডিঅ'টো শিকিলে, বোলো গাটো ধুই লওঁ। ফাইনেলি ৰেডি হ'লোঁ, গা পা ধুলোঁ, যাম অলপ পিছত। লগৰ এটা আহি আছে এতিয়া বৰ্তমান, যিহেতু ৰাখী বন্ধন, তাৰ ৰাখী বন্ধনৰ কিছু নিয়ম আছে, ঘৰত কৰি লওঁ, তাৰপিছত আমি আজিৰ স্থান চাই যাম। আপোনালোকেও পিন্ধক, এতিয়া যাম সেইকলৈকে। যিহেতু ৰাখী পিন্ধিলোঁ, গিফ্ট এটা দিয়াৰ নিয়ম থাকে, মই গিফ্টটো দিয়া নাই, আহি পেলাই গিফ্টটো দিম, আপোনালোকক দেখুৱাম। এতিয়া মই আমি যাব লাগে আজিৰ স্থানলৈকে। আপোনাৰ এয়া মাস্কখন ল'ব লাগিব, কৰোণা চশমা, এইডালটো মেইন হয়। বলক আমি আৰম্ভ কৰিলোঁ। অজদা, অজদা হাই, মজা গৈ আছোঁ এটা নতুন স্থানলৈকে। আৰু আপোনালোকে চাই থাকক সেইকলৈকে, লগৰ আৰু এটা বন্ধু যাব, আপোনালোকে চাই থাকক, তাক ল'ম, চাই থাকক নতুন ভিডিঅ'। বেজাৰা এৰিয়া পাৰ হ'লোঁ, এতিয়া পাহাম চাৰিআলি ওচৰত আনো, তাত গৈ থাকক, চাই থাকক, গৈ থাকক, চাই থাকক, গৈ থাকক। এজন মেম্বাৰ বাঢ়ি গ'ল আমাৰ, চানি। এতিয়া আমি ক'লৈ গৈ আছোঁ পিছত গম পাব চবেই ন। আমাৰ অজদা, অজদা চালিয়া মানুহ, বাকী যি নহওক অজদা একদম কাটাপ্পা, আমাৰ কাটাপ্পা এইটো বাহুবলী যাইছে নহয়, কাটাপ্পাৰ সৰু ভাই অজদা। আৰু দেখা পাই থাকিব, গৈ থাকক, গৈ থাকক, মানে গৈ আছোঁ, ক'ৰবাত ভুল হৈছে। এতিয়া চাৰিআলি পাম, বাহিৰৰ চাৰিআলি, তাৰপিছত ক'ত যাওঁ ঠিক নাই আৰু। আজি
নেচাৰেল বিউটি এইপিনে দেখাই আছো, আগপিনে মই আগপিনে পৰা দেখাইছোঁ, তাৰ পিছত ইয়াতে দেখাব নোৱাৰি চাওক আপোনালোকে, পিছপিনে নেচাৰেল বিউটি এইয়া। আমি আহি পালোঁ জালুকবাৰী, এই ট্ৰাকখনে আমাক অভাৰটেক কৰি যাব দিয়া নাই, দেখিছেনে? ৰ'ব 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 ৰ'ব, আমাৰ ড্ৰাইভাৰো কম নহয়, ৰ'ব, গ'ল গ'ল, অঁ গ'ল, মজা মজা। এতিয়া আমি আপোনালোকে দেখা পাব আমি কোনটো ৰাস্তাই যাম, লেফ্ট চাইডে যাম, ৰ'ব ৰ'ব, এইটো ৰাস্তা এইটো আহিছে। আমি বৰ্তমান গোৱালপাৰা ৰোডত উঠিলোঁ, সুদাখণ্ড ডক্টৰ ভূপেন হাজৰিকা দেৱৰ সমাধি ক্ষেত্ৰৰ ওচৰতেই যাম, আপোনালোকে চাই থাকক, দেখিবলৈ পাব এয়া আগৰ পিনে আছে, অলপ চালে দেখিব কি ধুনীয়া পৰিৱেশ, কি ধুনীয়া ভিউ এটা দেখিবলৈ পাইছে। এইটো দেখিছেনে? এইটোৱে হৈছে ডক্টৰ ভূপেন হাজৰিকা দেৱৰ সমাধি ক্ষেত্ৰ। যোনে যোনে আজিলৈকে আহি পোৱা নাই আহক চাওক, ভাল পৰিৱেশত আছে, ধুনীয়া পৰিৱেশ, সুন্দৰ, ভাল লাগে। এটা ভিডিঅ' বনাম বাৰু মই ইয়াৰ ওপৰত, কিন্তু আহিছোঁ দুবাৰ তিনিবাৰ, ভাল লাগে। ইয়াৰ হৈছে গুৱাহাটী ইউনিভাৰ্চিটি, ব'লক আগলৈকে গৈ থাকোঁ।
ওপৰত মোৰ সপোন আৰু কেনেকৈ মই এই সপোনটো পুহি ৰাখিছিলোঁ সকলো মই ক'ম আপোনালোকক শেষলৈকে আপোনালোকে চেষ্টা কৰি যাব এনেকুৱা সপোনবোৰ ৰাখি পূৰণ কৰিবলৈ আৰু ভগৱানে সদায় আপোনালোকৰ সপোন পূৰণ কৰিবলৈ চেষ্টা কৰিব কিন্তু কৰ্ম কৰিলে ফল পায় বুলি এটা কথা আছে নহয় চেষ্টাৰ সত্য আপোনাৰ সেইটো নিশ্চয় লাগিবই এতিয়া পামেই আৰু অলপ পিছতে আমি জেগাডোখৰ পাম তাৰপিছত আমি ডিউটি দেখুৱাম বনাই আছে ইয়াতে ইয়াতে আপোনালোকে চইচ কৰক আৰু বনাব দিয়ক তাৰপিছত ঘৰলৈ লৈ যাওক একদম আৰু এইখন বনালোঁ চলাই থৈছোঁ অলপ ভিতৰতে বন্ধুসকল শেষলৈকে যিখিনি কথা ক'ম আপোনালোকে কোনেও যাতে মোক ভুল নুবুজে কাৰণ মোৰ এটা সপোন আছিলে সেই সপোনটো পূৰণ কৰিবৰ বাবেহে সৰু প্ৰচেষ্টা কৰিছোঁ কোনো যাতে ভুল নাভাবে চাইকেল এখন ল'ব লগা আছিলে চাইকেল এখন ল'লোঁ প্ৰথম কি ক'ম আৰু স্পেচিয়েল দিন এইকাৰণেই যে নিজৰ ইনকাম কিছু সৰু সুৰা নিজৰ ইনকামেৰে লোৱা মানে আপোনালোকক ক'ব চেষ্টা কৰিছোঁ এইখনেই চাইকেলখন ল'লোঁ একচুৱেলি মোৰ ঘৰতে থাকিব মই ইমান নচলাম জাষ্ট কেইদিনমানৰ কাৰণেহে মই লোৱা হৈছোঁ মানে এইখন